আজিকালি ল'ৰাবোৰে চুলিত জিটি ব্যৱহাৰ কৰে, তাৰ কাৰণে চুলি সৰা সমস্যাটো এটা ডাঙৰ সমস্যা হৈ পৰিছে। তো সেইকাৰণে মই আপোনাৰ কাৰণে এটা ধুনীয়া প্ৰডাক্ট লৈ আহিছোঁ, আৰু এই প্ৰডাক্টটো হ'ল মুষ্টাকৰ হাৰ্বেল শ্বেম্পু উইথ ইনবিল্ট কণ্ডিচনাৰ। এইটো ইউজ কৰাৰ পিছতে আপোনালোকৰ চুলি সৰা সমস্যাটো একেবাৰে নাইকিয়া হৈ যাব, কাৰণ ডেণ্ড্ৰফে পূৰা গায়ব হৈ যাব। প্ৰাকৃতিক বস্তুৰে তৈয়াৰ কৰা এই মুষ্টাকৰ শ্বেম্পুটোত কোনো ছাইড ইফেক্ট নাই, কাৰণ মই নিজে এইটো শ্বেম্পু বহুদিনৰ পৰা ইউজ কৰি আছোঁ। চুলিখিনি ধুই লোৱাৰ পিছত মই ইউজ কৰোঁ মুষ্টাকৰ কোকো এলো হেয়াৰ ক্ৰীম, আৰু এইটো ৰিয়েল ককনাট আৰু এল'ভেৰাৰ সংমিশ্ৰণেৰে বনোৱা হৈছে। এই যে সৰু সৰু সেউজীয়া টুকুৰাবোৰ দেখিছে, এইবোৰ ৰিয়েল এল'ভেৰাৰে সংমিশ্ৰণ হয়। আৰু এনেকুৱা হাতত লৈ চুলিত ঘঁহি দিব। আৰু মই এইটো ইউজ কৰি ভাল ৰিজাল্ট পাইছোঁ কাৰণেহে আপোনালোকক কৈ আছোঁ, আপোনালোকেও এবাৰ ট্ৰাই কৰি চাব পাৰে, ৰেটিঙো খুব ভাল। আৰু এমেজন আৰু ফ্লিপকাৰ্টত এই প্ৰডাক্টকেইটাৰ বাম্পাৰ চেলিং চলি আছে, আপোনালোকক যদি লাগে ডিছক্ৰিপশ্যনৰ লিংক আছে, আপোনালোকে তাৰ পৰা অৰ্ডাৰ কৰিব পাৰে। ধন্যবাদ। চৰি, মই আপোনাক দেখা নাছিলোঁ, প্লিজ বেয়া নাপাব আপুনি। কি হ'ল, আপুনি কাণেৰে নুশুনে নেকি? কাণেৰে শুনো মই, কিন্তু চকুৰেহে দেখা নাপাওঁ, আৰু মই তোমাক বেয়া পোৱা নাই দিয়া। পিছে আপোনাৰ ঘৰ ইয়াতে নেকি? অঁ, মোৰ ঘৰ সেই তিনিআলিটোৰ ওচৰতে। পিছে তোমাৰ নাম? মোৰ নাম অংকিতা, মোৰ ঘৰ মিৰ্জাতে হয়। অঁ আচ্ছা, তোমাক এটা কথা সুধো, বেয়া পাবা নেকি? অঁ নাপাওঁ দিয়া, কোৱাচোন কি কথা। তুমি জন্মৰ পৰাই চকুৰে দেখা নোপোৱা নেকি? মানে জন্মৰ পাছৰ পৰাই মই চকুৰে দেখিছিলোঁ, কিন্তু ক্লাছ ছেভেনত মোৰ এটা ডাঙৰ কাৰ এক্সিডেণ্ট হৈছিলে, আৰু সেই কাৰ এক্সিডেণ্টতে মোৰ চকু দুটি। অঁ একো নাই দিয়া, তুমি দুখ নকৰিবা। ঠিক আছে দিয়া, নহ'লে এতিয়া মই গৈ থাকোঁ। ব'লা মই তোমাক অকণ আগবঢ়াই দিছোঁ। নাই দিয়া, মই অকলে যাব পাৰিম। আৰে একো নাই ব'লা। আৰু এনেকৈয়ে দীপ আৰু অংকিতাৰ মাজত দীপ, শুনাচোন কোৱা, তোমাৰ চকুৰ অপাৰেচনৰ কাৰণে ডক্টৰৰ লগত একো ডিছকাছ কৰা নাই নেকি? আৰে নাই অ', আৰু ডিছকাছ কৰিলে জানো কিবা লাভ হ'ব? কিয়? মানে মই ডক্টৰৰ লগত ডিছকাছ কৰিছিলোঁ, আৰু ডক্টৰে ক'লে যে এটা ডাঙৰ অপাৰেচন কৰিব লাগিব, আৰু সেইটো কাৰণে 9-10 লাখ টকা লাগে। এতিয়া আমাৰ নিচিনা মানুহে 9-10 লাখ টকা কেনেকৈ যোগাৰ কৰিম? আৰু ইফালে ঘৰত মা আৰু মই অকলে, বাইদেউক বিয়া দিয়াৰ পাছৰ পৰা ঘৰখনত চলিবলৈকেও টকা নোহোৱা হৈছে, আৰু এতিয়া এনেকুৱা পৰিস্থিতিত 9-10 লাখ টকাটো ভাবিবই নোৱাৰি। পিছে এনেকৈ তুমি গোটেই জীৱনভৰ থাকিম বুলি ভাবিছা নেকি? আৰে এনেকৈ থাকিবনো, কাৰ মন যায়? মোৰো মন যায় এই সুন্দৰ পৃথিৱীখন আকৌ এবাৰ চাবলৈ, কিন্তু এয়া কেতিয়াও সম্ভৱ নোৱাৰে। সম্ভৱ মই কৰিম, তুমি চিন্তা নকৰিবা। ব'লা আমি এখন ফুৰি আহোঁ। ঠিক আছে ব'লা। ঐ শুনাচোন কোৱা, এটা ভাল খবৰ আছে তোমাৰ কাৰণে। অঁ কি ভাল খবৰ? তুমি আকৌ এই পৃথিৱীখন দেখিব পাৰিবা। কি? অঁ কেনেকৈ? আৰে তুমি চিন্তা কৰিব নালাগে, মই সকলো মেনেজ কৰিছোঁ। মোৰ খুৰা এজন ডক্টৰ হয়, আৰু যোৱাকালি মই তোমাৰ সকলোবোৰ কথা খুৰাৰ আগত ক'লোঁ। খুৰাই কি কৰিছে গম পোৱা? কি ক'লে? তোমাক হেনো খুৰাই ফ্ৰীতে অপাৰেচনটো কৰাই দিব। আৰে নালাগে দিয়া, মই এনেকৈ চলিব পাৰিম। চুপ, একদম চুপ। আৰু মই ভাবি আছোঁ যে এইটো একোতে তোমাৰ অপাৰেচনটো কৰিলে ভাল হ'ব। কিন্তু অংকিতা, এইবোৰ তুমি মোৰ কাৰণে কিয় কৰি আছা? কাৰণ মই তোমাৰ সৈতে গোটেই জীৱন এনেকৈ থাকিব বিচাৰোঁ, আৰু তুমিৰ সৈতে সদায় মোৰ কাষতে থাকা। তুমি এনেকৈ মোৰ লগত থাকিলে কষ্ট নাপাবা জানো? আৰে পাগল, এয়া কষ্ট নহয়, মৰমহে। পাৰা যদি হিৰে হিৰে বোৱাহিচোন, খালী ৰাখিছোঁ কলি যাৰেচোন।
নোৱাৰিলে নকৰো জোৰ, সামৰিম সপোনবোৰ, নহবা তুমি। তোর কামবিলাক ঠিকে থাকে চলি আছে নে এতিয়া? ঠিকে ঠিকে চলি আছে, নথকা নহয়। ঐ অমৰ, ইয়াতে অকলে অকলে কি কৰি আছ? এ মই এটা বহুত ডাঙৰ বিপদত পৰিছো। কি বিপদ? মানে কি, কালি আমাৰ কলেজত ফাংচন আছে আৰু তাত মানে মই অন্ধৰ এটা অভিনয় কৰিব লগা হৈছে। এতিয়া মই কেনেকে কি কৰো ভাবিয়ে পোৱা নাই। অ আচ্ছা, ঠিক আছে, মই দেখাই দি আছো কেনেকৈ কি কৰিব লাগে। এইখিনি পৰা মই আহি আছো, তই চাই থাক মই কেনেকৈ কি কৰো। এইখিনি লৈ, ঠিক আছে, এইখিনি লৈ ল যা। কেনেকুৱা লাগিছে, ঠিকে আছেনে? যা, ঠিক আছে। সাদীপ, তই আচলতে এইবোৰ বহুত ডাঙৰ ভুল কাম কৰি আছ, আৰু তই ভাবিছ নেকি এইবোৰ সৰু কথা বুলি? তাই যদি কিবাকে গম পায় যে তই অন্ধ নহয়, তেতিয়া কি হ'ব তই ভাবি চাইছনে এবাৰ? অঁ, আৰু ময়োতো কৰিম বুলি কৈ থকা নাই ন, পৰিস্থিতিয়ে বাধ্য কৰাইছে। সেইটোতো হয়েই, তই কৰোঁ বুলি কোৱা নাই, কিন্তু এতিয়া এনেকুৱা এটা সময় আহিছে যে তই তাইক সঁচা কথাবোৰ ক'ব লাগে, আৰু মোৰ মতে তই এইকেইদিনৰ ভিতৰতে তাইক সঁচা কথাখিনি কৈ দে। মই তাইক সঁচা কথাবোৰ ক'ম অমৰ, কিন্তু এতিয়া নহয়, কেইদিনমান পাছত। তই সোনকালে ক'বি খালি, পিছে ব'ল নহ'লে এতিয়া গৈ থাকোঁ। ব'ল। এতিয়া আৰু কি চশমা পিন্ধ? আৰে তাইৰ লগত থাকোঁতে থাকোঁতে অভ্যাসেই হৈ গৈছে, ব'ল নহ'লে এতিয়া। ব'ল। কি হ'ল, আজি অহাৰ পৰা মনে মনে আছে যে? নাই, এনেই মনটো ভাল নহয়। আৰে কিয় ভাল নহয়? যেতিয়া কিছুমান মানুহৰ আচল চৰিত্ৰৰ বিষয়ে গম পোৱা যায় ন, তেতিয়া কাৰণো মন ভাল লাগিব। মানে তুমি কি কৈছা মই ভালকৈ বুজা নাই। কি বুজা নাই? ৰবা মই বুজাই আছো। কি হ'ল, ইমান দিনে এইবোৰ নাটক কৰি আছিলা? মানে শুনাচোন। হ'ব, তুমি আৰু মোক একো ক'ব নালাগে, আৰু তুমি চাগে ভাবিছা এইবোৰ কথা মই কেনেকৈ গম পাওঁ, তেন্তে শুনা। তোমাৰ দৰে এজন ফাল্টু ধোকেবাজ চৰা মই জীৱনত কেতিয়াও দেখা নাই। মানুহে মিছা কথা কয় সঁচা, কিন্তু তোমাৰ দৰে এক্সট্ৰিম লেভেলৰ মিছা কথা কোৱা ল'ৰা মই জীৱনত ফাৰ্ষ্ট টাইম দেখিছোঁ, আৰু তেনেকুৱা এজন ল'ৰাকে মই মোৰ জীৱনসংগী হিচাপে বাছি লৈছিলোঁ। চেহ, চোৱা, তুমি মোক কথাখিনি ক'বলৈ এক মিনিট সময় দিয়া। অ', ইমান দিনে তই মিছা কথা কৈ আছিলে, আৰু এক মিনিট সময় কোৱাচোন, কিমান মিছা কথা কোৱা। চোৱা, মই তোমাক মিছা কথা কৈছোঁ সঁচা, কিন্তু এতিয়া মই তোমাক বহুত বেছি ভাল পাই পেলাইছোঁ। অ', তুমি মোক ভাল পোৱা নেকি? শুনা দীপ, যিবোৰ ভাল পোৱা মিছা কথাৰে আৰম্ভ হয় ন, সেইবোৰ ভাল পোৱা কেতিয়াও সফল হ'ব নোৱাৰে। আৰে মই তোমাক সঁচা কথাবোৰ কম কম বুলি ভাবি আছিলোঁ, আৰু মই এইবোৰ জানি বুজি একো কৰা নাছিলোঁ। হ'ব হ'ব, তোমাৰ আৰু এইবোৰ নাটক শুনিবা মোৰ টাইম নাই, আৰু আজিৰ পৰা তুমি মোক ফোন মেছেজ নকৰিবা, আৰু তোমাৰ যদি অকণমানো লাজ আছে তেন্তে তোমাৰ এইটো মুখা পিন্ধা চেহেৰা মোক নেক্সট টাইম কেতিয়াও নেদেখাবা। গুড বাই। হ'ব দে, কিমান আৰু দুখ কৰি থাকা, এজনী ছোৱালীৰ কাৰণে তই এনেকৈ কান্দি থাকিবি নেকি? চা অমৰ, তইতো জান যে তাইক মোক কিমান ভাল পাওঁ। অঁ মইতো জানোৱেই তই তাইক বহুত ভাল পোৱা, কিন্তু তাই তোৰ ভালপোৱা বুজি নাপালে কি কৰিবি এতিয়া? চা অমৰ, মই আচলতে বহুত ডাঙৰ ভুল কাম কৰিলোঁ, আৰু মই যি ভুল কৰিলোঁ সেই ভুলৰ কোনো ক্ষমাই নাই। এতিয়া যি হ'ল হ'ল আৰু, তইতো এইবোৰ একো জানি বুজি কৰা নাছিলি ন? মই এটা কথা ভাবিছোঁ। কি কথা? তাই মোৰ চকুকেইটা থকাৰ কাৰণেহে আজি এনেকুৱা ক'লে, চ' মই এই চকুকেইটাই ডনেট কৰোঁ বুলি ভাবিছোঁ। কি পাগল হৈছো তই, কি চকু ডনেট কৰা, কি কৈ আছ ভাবি চাইছনে তই? অঁ মই পাগল হৈছোঁ, আৰু মই এইটো কাম যিটোকে কৰিম বুলি ভাবিছোঁ মই কৰিমেই, মই যাওঁ। ঐ ৰচোন।
আজি আকৌ এখন ড্ৰামা ষ্টাৰ্ট কৰি আহিলে যে যোৱা যোৱা মোৰ চকুৰ আগৰ পৰা আঁতৰি যোৱা। আৰে তুমি এইবোৰ তাক কি কলা? সি মোৰ লগত কি গেম খেলিলে তুমিতো গম নোপোৱা। আৰে মই সব গম পাওঁ আৰু সি এইবোৰ একো জানি বুজি কৰা নাছিল আৰু এতিয়া সি তোমাৰ কাৰণে কি কৰিলে জানা? কি কৰিলে? সি তোমাৰ কাৰণে সঁচাকৈ এটা চকু ডনেট কৰি দিলে। কি? অঁ আৰু তুমিয়ে তাক এতিয়া তেনেকৈ কলা আৰু সি দুখ কৰি গুচি গ'ল। কথাবোৰে মোক খুলি খুলি খাব হাত থৈ দুহাতে থাকিবাহে খলে ভয় নাখাবা দেই যান নাযাওঁ মই দূৰলে আছো থাকিম তোমাৰ সতে আন একো মোক সুখ নালাগে তুমি দিয়া মৰমে জিয়া আমার ভাগ জিকন আছে হিয়ে আমার জুড়ি বগে জিকন পুয়া দুয়ে ভগা তুমি মই এদিন মিলি যা তুমি মই এদিন মিলি যা। হ্যালো গাইস, আশা করো আপনাদের ভিডিওটি চাই ভাল পাইছে আর যদি ভাল পাইছে প্লিজ এটা লাইক করে দিব আর কমেন্ট সেকশনত জানাব ভিডিওটি চাই কেনেকুৱা লাগিল আর যদি চ্যানেলটো নতুন হয় প্লিজ চ্যানেলটো সাবস্ক্রাইব করে দিব আর কাষত থাকা ঘণ্টা বাটনটো হয়তো ক্লিক করে দিব আর নতুন একটা ভিডিওত লগ পাম তেতিয়ালৈকে জয় আসক বাই বাই। আর মুস্তাকৰ প্ৰডাক্ট কেইটা আপোনালোকে অর্ডার করব একদম নাপাহৰিব, ডিসক্রিপশনত লিংক আছে, যাওক আর অর্ডার করক। বাই বাই।